হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চিৰাৰে বনোৱা লাড়ুৰ এটা ৰেচিপি আৰু লগতে আপোনালোকক আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। এই চিৰা লাড়ুটো পহা লাড্ডু বুলিও জনা যায়। এই লাড়ুটো মই চিৰা আৰু গুড় ব্যৱহাৰ কৰি বনাইছোঁ বাবে খাবলৈ সোৱাদ লগা হোৱাৰ উপৰিও হেল্ডিও হয় আৰু আপোনালোকে এই লাড়ুটো খুব কম সময়ৰ ভিতৰতে সহজতে বনাব পাৰিব। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। চিৰা লাড়ু বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে 4 কাপ চিৰা কেৰাহী এটা দি ল'লোঁ। এই চিৰাখিনি 9-10 মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম। এই চিৰাটো মই পেকেটত কিনিবলৈ পোৱা পাতল চিৰাটো লৈছোঁ। চিৰাখিনি কম জুইত অলপ মচমচীয়া হোৱালৈ লৰাই ভাজি আছোঁ। চিৰা লাড়ু বনাবলৈ পাতল চিৰাটো ল'লে ভাজোতে কম সময়ৰ ভিতৰতে চিৰাখিনি মচমচীয়া হৈ পৰে আৰু চিৰাখিনি গুড়ি কৰিবলৈ সুবিধা হয়। 10 মিনিটমান ভজাৰ পিছত চিৰাখিনি মচমচীয়া হৈ আহিছে। এয়া চাওক, চিৰাখিনি আঙুলিৰে ভাঙি দিলে ধুনীয়াকৈ ভাঙি গৈছে। এতিয়া চিৰাখিনি ভালদৰে ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনি গুড়ি কৰি ল'ম। চিৰাখিনি ভাজি লোৱাৰ পিছত পেন এখনত এচামুচ ঘি দি ল'লোঁ। ইয়াতে চিৰাৰ লাড়ুখিনিত দিবলৈ অলপ খিচমিচ ভাজি ল'ম। ঘিখিনিত কেইটামান খিচমিচ দি ল'লোঁ। এই খিচমিচখিনি 1 মিনিটমান ভাজি ল'ম। ইয়াতে আপোনালোকে বাদাম, কাজু বাদাম আদিও দিব পাৰে। মোৰ ওচৰত অকল খিচমিচ আছিল কাৰণে খিচমিচকেইটাই ভাজি লৈছোঁ। আপোনালোকে লাড়ুখিনি কোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ নিদিয়াকৈ এনেও বনাব পাৰে। এয়া খিচমিচকেইটা ভজা হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। এইখিনি পিছত ব্যৱহাৰ কৰিম। এইফালে চিৰাখিনি একেবাৰে ঠাণ্ডা হৈ গৈছে। এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত দি ল'লোঁ। এতিয়া চিৰাখিনি মিহিকৈ গুড়ি কৰি ল'ম। চিৰাখিনি চাওক, মিহিকৈ গুড়ি কৰি ল'লোঁ। গুড়ি কৰি লোৱাৰ পিছত চিৰাখিনি 2 কাপমান হৈ পৰিছে। এয়া 3 চামুচমান পাউডাৰ গাখীৰ চিৰাখিনিত দি ল'লোঁ। পাউডাৰ গাখীৰ আপোনালোকে দিব নিবিচাৰিলে নিদিয়াকৈও লাড়ুখিনি বনাব পাৰে। আৰু লগতে এয়া 1 কাপ মিহিকৈ কাটি লোৱা গুড় চিৰাৰ গুড়িখিনিত দি লৈছোঁ। এতিয়া গোটেইখিনি আকৌ এবাৰ ভালদৰে মিক্স কৰি গুড়ি কৰি ল'ম। গুড়ি কৰি লোৱা চিৰা আৰু গুড়ৰ মিক্সাৰখিনি ডাঙৰ বাতি এটাত দি ল'লোঁ। এতিয়া এইখিনি এবাৰ হাতেৰে এইদৰে মোহাৰি মিক্স কৰি ল'ম। তেতিয়া গুড় আৰু চিৰাখিনি আৰু ভালকৈ মিক্স হৈ যাব। ইয়াতে আপোনালোকে নাৰিকল দিব বিচাৰিলে অলপ নাৰিকল ভাজি লৈও দিব পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া 3টামান গুড়ি কৰি লোৱা ইলাচি দি ল'লোঁ আৰু এইখিনি আগতে ভাজি থোৱা খিচমিচখিনিও দি ল'লোঁ। এইখিনি এবাৰ মিক্স কৰি দিছোঁ। আৰু এয়া 3 চামুচ ঘি চিৰাৰ গুড়িখিনিত দি লৈছোঁ। গোটেইখিনি আকৌ মোহাৰি মিক্স কৰি ল'ম। চিৰাৰ গুড়িখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত এয়া 1 কাপৰ 4 ভাগৰ এভাগ গৰম কৰি লোৱা গাখীৰ লৈছোঁ। গাখীৰখিনিৰ অলপ অংশ দি ল'লোঁ। এতিয়া চিৰাৰ গুড়িখিনি আৰু গাখীৰখিনি ভালদৰে মিক্স কৰি ল'ম। এই গাখীৰখিনি দিওঁতে কিন্তু একেবাৰে অলপকৈ দি মিক্স কৰি থাকিব লাগে, কাৰণ গাখীৰৰ পৰিমাণ বেছি হৈ গ'লে চিৰাৰ মিক্সাৰখিনি বেছি ভিজা হৈ যাব আৰু লাড়ুখিনি ঢিলা হৈ থাকিব। এয়া মই চিৰাৰ গুড়িখিনি ভালদৰে মিক্স কৰি ল'লোঁ। লাড়ু বান্ধিবলৈ চিৰাৰ মিক্সাৰখিনি এনেকুৱা দানা হ'লেই হৈ যাব। মিক্সাৰটো আৰু ইয়াতকৈ বেছি ভিজা হ'ব নালাগে। এয়া চাওক, কাপটোৰ 4 ভাগৰ এভাগ গাখীৰৰ অলপ গাখীৰ থাকিয়ে গৈছে। সেইকাৰণে মই গাখীৰখিনি দিওঁতে এবাৰতে বেছিকৈ দি লোৱা নাছিলোঁ। ইয়াতে আপোনালোকে গাখীৰৰ ঠাইত কেৱল ঘি দিও চিৰাৰ গুড়িখিনি মিক্স কৰি ল'ব পাৰে, কিন্তু তেতিয়া ঘিৰ পৰিমাণ অলপ বেছিকৈ দি ল'ব লাগিব। মানে লাড়ুখিনি বান্ধিব পৰাকৈ 7 চামুচমান ঘি দি ল'ব লাগিব। এতিয়া অলপ লাড়ুৰ মিক্সাৰলৈ হাতেৰে মুঠি মাৰি লৈছোঁ। এয়া লাড়ুটো এইদৰে অলপ ঘূৰাই হেঁচি শ্বেপ দি ল'ম। লাড়ুটো শ্বেপ দিবলৈ যদি অসুবিধা হয় আৰু লাড়ুটো বনাওঁতে ভাঙি যায়, তেতিয়া আৰু অলপ গাখীৰ বা ঘি মিক্স কৰি ল'ব পাৰে। এয়া চাওক, মই লাড়ুটো শ্বেপ দি ল'লোঁ। এনেকৈ গোটেইখিনি লাড়ু মই বনাই ল'ম। এয়া গোটেইখিনি চিৰাৰ লাড়ু বনোৱা হৈ গ'ল। এতিয়া লাড়ুকেইটা আধা ঘণ্টামান সময়ৰ বাবে ৰাখি দিলে লাড়ুখিনি টান হৈ পৰিব। আধা ঘণ্টামান সময়ৰ পিছত লাড়ুকেইটা ধুনীয়া টান হৈ গৈছে। এটা লাড়ু চাওক, ভাঙি দেখুৱাইছোঁ। খুব কম সময়ৰ ভিতৰতে এই চিৰাৰ লাড়ুটো বনাব পৰা যায় আৰু এই লাড়ুটো ভজা চিৰা আৰু গুড়ৰ এটা খুব ধুনীয়া গোন্ধ আৰু সোৱাদ পোৱা যায়। এই লাড়ুটো বনাই 4-5 দিনমানলৈ থৈ দিব পৰা যায়। তেনেহ'লে আপোনালোকেও এনেকৈ চিৰাৰ লাড়ু বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।